Happy Diwali! Happy Diwali! Oh, thank you. Oh, hari, kene kene jane ne? YouTube te rangoli to banalo. Hari koi bosun? Facebook ko chhabosun? Ma Facebook ko disu baro. Amar ghor tu decoration kene koi sapni chhabosun e bade. Aur like share koi bo. Aro sai ka khabul ahi bosun amar ghor. Phone se ne? E Mr. Borua se ghor khon kene kene solai se na hoy? Ma ko dhori bo pane. Kya? Kya holo? Ekui ta postu na thake hai tyon ko ghorat. Ali sapat bisay kulo nae. Ali seni bisay kulo nae. উপায় নাই বুঝা কিছুমান মানুহ এনেকে থাকেই মৰকেলাপ কে জিয়াই হয় পায় মানুহ এনেকে কেনেকে জিয়াই থাকিব পাৰে জানা মহল থাকিব নৰে এই বয়ামটো খালি হ'ব পাবহে লাগে মই একদম কাৰবাক বিচাৰি যামে মানুহ তেনেকুৱা হ'ব লাগে অ মিষ্টাৰ বৰুৱাত আহিলে পায় আহক আহক মিষ্টাৰ বৰুৱা মিছেছ বৰুৱা নাহিলে নেকি নাই নাই আজি মই ইয়াত বহি চাহ খাব অহা নাই মই আপোনাৰ ওচৰত এটা প্ৰস্তাৱ লৈ আনিছো দেৱালী যিহেতু দিন ভাল দিন সেইটো কাৰণে মই প্ৰস্তাৱ এটা লৈ আনিছো হয় নেকি কি প্ৰস্তাৱ কওকচোন আমাৰ বন্ধুত্বটো যদি আমি সম্বন্ধত সলনি কৰি দিওঁ কেনেকুৱা হ'ব কওকচোন মিষ্টাৰ বৰুৱা বস এইখিনিতে ৰখি যাওক আজি মোৰ লগত পাঁচটা অট্টালিকা বিশখন গাড়ী দহখন ট্ৰেক্টৰ অজস্র ধন সম্পত্তি মাটি বাড়ি আর কিমানটা ব্যাংক একাউন্ট আছে মই নিজে নেজানো আপনার লগত কি আছে আপনি এই কথাখার মোক সুদিবলৈ সাহস কেনেকে পালে মোর ওসব কি আছে জানে মোর ওসব মোর ছোৱালীজনী আছে যার লগত আপনার একমাত্র লড়ার সাংঘাতিক প্রেম পারিলে আপনার লড়াটুক বুঝাব আমার ঘরে আহিব নিদিব বুঝিছে আৰু এটা কথা ল'ৰা ছোৱালীক এটা বয়সলৈকেহে শাসন কৰিব লাগে তাৰপিছত এৰি দিব লাগে যদি এৰি নিদিয়া নহয় তেতিয়াহ'লে হাতৰ পৰা ওলাই যাব সেইটো বস্তু মনত ৰাখিব হেপী দিৱালী ৰ'ব মিষ্টাৰ বৰুৱা আপুনি এনেকৈ নিজৰ কথাটো কৈ মোৰ কথাখিনি নুশুনি পিনে এনেকৈ যোৱাটো মই ভাল দেখা নাই মোৰ অনুমতি নোলোৱাকৈ আপুনি মোৰ ঘৰৰ চৌহদৰ বাহিৰত যাব নোৱাৰে আপুনি কি ভাবিছে কি অকল আপুনি আপোনাৰ ছোৱালীজনীৰ কথা ভাবি থাকে মই মোৰ ল'ৰাটোৰ কথা নাভাবো হা মই কি দায়িত্বশীল বাপেক নহয় আপুনি মোক এইটো কথা কোৱাৰ আগতে মই এইটো কথা ভাবিছিলোৱেই কিন্তু আপুনি আগতে ক'লে কাৰণে মোক খং উঠিলে কথাটো গম পালেনে এতিয়া যিহেতু দেৱালীত আহিছে ধুনীয়াকৈ মিঠাই খওক আপোনাৰ প্ৰস্তাৱটো মই মানি লৈছোঁ আপোনাৰ ছোৱালীজনী বহুত ভাল আৰু মোৰ ঘৰত যদি এই ছোৱালীজনী বোৱাৰী হৈ আহে বোৱাৰী নহয় ছোৱালী হিচাপেই থাকিব আপুনি কিন্তু মোক একদম ভয় খুৱাই দিলে দেই এই যোৱাকালি এখন চিনেমা চাইছিলোঁ বুজিছেনে এই হিন্দী চিনেমাৰ বাপেকবিলাক থাকে যে ভিলেন হৈ থাকে মোৰ আকৌ এই ভিলেন হ'ব মন নাছিল কিন্তু ভাবিছোঁ অকণমান সৰুকালত এক্টিং কৰা বৰ চখ আছিল নহয় অকণমান অভিনয় কৰি চাওঁ বুলি ভাবিছিলোঁ আপুনি মানি গ'ল মানে মই ভাল অভিনেতা হ'ব পাৰিম কিন্তু দেই পাৰিব পাৰিব আপুনি কিন্তু বৰ বেলেগ ধৰণৰ অভিনয় কৰি দিলে দেই ৰ'ব হে বিয়নি আমাৰ এখেতক কথাষাৰ জনা আকৌ আহি আছো ৰ'ব তেখেতৰ লগত একেলগে আহিম হেপী দিৱালী।